16 লাখ টকার ডকাইতি কাণ্ড নিশা শিবসাগরত অভিযান যোরহাট আরক্ষীর, শিবসাগরের পলখনি গাঁও মারুয়ারিপট্টি কুঁয়ারপুরত অভিযান আরক্ষীর। পলখনি গাঁৱৰ পৰা অভিজিৎ সরকার নামৰ এজন যুবকক আটক, দুখন কোলা রঙের বাইকসহ আটক করা হয়েছে অভিজিৎ সরকারক। পলাতক অভিযুক্ত বিপ্লব কাকুতি আর রাহুল পাল 26 নভেম্বরত যোরহাটর মিহির ডালমিয়া নামের ব্যবসায়ী এজনের পৰা ডকাইতে লুটিছিল 16 লাখ টকা। এই অভিযান সন্দৰ্ভত সবিশেষ খবৰ আমি লাভ কৰিম। শিবসাগৰৰ পৰা সংযুক্ত হৈছো আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে। প্ৰদীপ, কেইবাটাও স্থানত, শিবসাগৰৰ কেইবাটাও স্থানত এই গেংটোৰ বিৰুদ্ধে অভিযান চলোৱা হৈছে, এজনক আটক কৰা বুলি জানিব পৰা হৈছে, সবিশেষ জানিব বিচাৰি। জানো মই পোনপ্ৰথমে উল্লেখ কৰিব বিচাৰিছোঁ সেই জঘন্য কাণ্ডটোৰ বিষয়ে। আচলতে যোৰহাটত 26 নৱেম্বৰত মাৰুৱাই, যোৰহাটৰ মাৰুৱাইপট্টি অঞ্চলত এগৰাকী ব্যৱসায়ীৰ পৰা, নামটো হৈছে যোৰহাটৰ এগৰাকী অতি ব্যৱসায়ী মিহিৰ ডালমিয়াৰ পৰা 16 লাখ টকা লুট কৰি নিছিলে। ঘৰলৈ ব্যৱসায় সামৰি ঘৰলৈ উভতাৰ পথত এখন বেটেৰে, ক্ৰিকেট বেটেৰে কোবাই কোবাই তেওঁক ৰাজপথত কোবাই কোবাই লুটি নিয়া হৈছিলে এই ধনৰাশি। তাৰ পিছৰ পৰা যোৰহাট আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে আৰু শিৱসাগৰৰ কেইবাটাও স্থানত যোৰহাট আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছিলে। শিৱসাগৰৰ কোঁৱপুৰ এলেকা, শিৱসাগৰ চহৰৰ মাৰুৱাইপট্টি আৰু পলখনি গাঁৱত অভিযান চলাই আৰক্ষীয়ে যোৱা নিশা, এইকেইদিন 27 নৱেম্বৰতো অভিযান চলায়, সেইদৰে কালিও অভিযান চলায় আৰু শিৱসাগৰৰ পলখনি গাঁৱৰ পৰা অভিজিৎ হৰকা নামৰ এজন যুৱকক আটক কৰিছে যোৰহাট আৰক্ষীয়ে এই গোটেই ডকাইতি কাণ্ডটোৰ সন্দৰ্ভত। আৰু ইয়াৰ উপৰিও এই পলখনি গাঁৱৰে আৰু বিপ্লৱ কাকতি, ৰাহুল পাল নামৰ দুগৰাকী সেইধৰণে তেওঁলোকক বিচাৰি আছে, কিন্তু তেওঁলোক বৰ্তমান পলাই ফুৰা বুলি আমি জানিব পাৰিছোঁ। ইয়াৰ উপৰিও বিলয় দাস আৰু পাংকু দাস নামৰ দুজন যুৱককো আৰক্ষীয়ে বিচাৰি আছে। এই ডকাইতি কাণ্ডটোত তেওঁলোকে জড়িত থকা বুলি সন্দেহ প্ৰকাশ কৰিছে আৰু এই দুজনো পলাতক আছে। মুঠ 4জন এতিয়াও পলাতক আছে আৰু অভিজিৎ সরকার নামৰ এজনক আৰক্ষীয়ে আটক কৰিছে আৰু এই সন্দৰ্ভত দুখন কলা ৰঙৰ বাইক জব্দ কৰিছে, যি দুখন বাইক সেই ডকাইতি কাণ্ডত ব্যৱহাৰ কৰাৰ অভিযোগত বা সন্দেহত তথ্য প্ৰমাণ লাভ কৰা হৈছে আৰু ইতিমধ্যে 4জন পলাতক হৈ আছে, এজনক আটক কৰা হৈছে, দুখনকৈ বাইক জব্দ কৰা হৈছে। ধন্যবাদ প্ৰদীপ, সবিশেষ খবৰ এই মুহূৰ্তত জনালে। আৰু এই 4জন পলাতকৰ সন্ধানত অভিযান চলি আছে, এই 4জনক আটক কৰিব পাৰিলেই আৰু বহু তথ্য আৰক্ষীয়ে লাভ কৰিব, লগতে 16 লাখ টকা কেনেদৰে উদ্ধাৰ কৰে সেয়া আৰক্ষীৰ বাবে এই মুহূৰ্তত ডাঙৰ প্ৰত্যাহ্বান।